সুলা খন যায় এখন মোর জন্ম পরে 1997 অর গুড মর্নিং এভরিওয়ান আমার ইয়ারে বটর দেখিছেন ইমান ধুনিয়া রোড আর গুহাটিত গেলে মই রোডে দেখা না পাও মানে ভয়তে বুলাব নোৱাৰো যে কিবা মোর গাছ মানে আমি এই কওঁ যে জেকা লাগি গৈছে তেনেকুৱা হৈ যায় মোৰ তাতে গ'লে অৱস্থাটো গা ধুই কেনে মই কঁপি থাকোঁ ৰ'দ চ'দ নালাগে একো ড্ৰয়িং ৰুমটোত বাৰু অলপ ৰ'দ পৰে কিন্তু কেতিয়াবা কাম চাম কৰালৈকে আকৌ অলপ টাইমে ৰ'দ পৰে গুচিয়ে যায় ৰ'দটো ইয়াতে মই অহাৰ পৰা চুৱেটাৰে পিন্ধা নাই আপোনালোকে দেখিছে আৰু তাতে গ'লে চুৱেটাৰ তাৰে ওপৰত জেকেট মানে ইমান ঠাণ্ডা আমাৰ ইয়াতে ঠাণ্ডা একো মানে অনুভৱ নাই কিন্তু আম্মাহঁতৰ মতে ইয়াতে বহুত ঠাণ্ডা আম্মাহঁতেতো কালি গধূলি জুয়ে পুৱাই আছিলে এতিয়া চাগে মাছ মাৰি আছে আমাৰ মাহীয়ে মই ভাবিছোঁ চাব যাওঁ বহুদিন মই ভিডিঅ' চিডিঅ' কৰাই নাই আৰু ৰাতি যে যোৱাকালি তেল ল'লোঁ আজি ভালকৈ আজিও থাকক মানে আজি ভাবিছিলোঁ ধুই দিম আজি নধু কালি ধুম মোৰ চুলি যায় যায় একেবাৰে একদম পাতল হৈ গৈছে লিলি দিয়া মই আগৰ ফটো বাৰু লগাই দিম ইমান ধুনীয়া চুলি মোৰ একদম কঁকালত পৰা চুলি আছিলে ইমান লম্বা চুলি আছিলে এতিয়া মই ষ্ট্ৰেট কৰি বৰবাদ কৰি পেলালোঁ আৰু মানে কেতিয়াও ষ্ট্ৰেট নকৰোঁ লাগে স্পা কৰি থাকিম কিন্তু বহুত ডাঙৰ ফুল ডিচিশ্যন ল'লোঁ আৰু চুলিখিনি ষ্ট্ৰেট কৰি কেনে নিজৰে দুখ লাগে এতিয়া চাওক এতিয়া পঢ়া শুনা নাই গুল্লাই গৈছে বঢ়িয়া হৈছে মই খেতিৰ পৰা ধুনীয়া আমাৰ গোন্ধ থকা ধুনীয়া পাত ছিঙি আনিলোঁ বজাৰৰ ধুনীয়াবিলাক মানে নামতে দিয়া যায় একো গোন্ধ চোন্ধ নাই আপোনালোকে ডালিম কোনে কোনে ভাল পায় খায় আৰু বগৰীকেইটা যে ইমান মিঠা গুটিটো শুকাই গৈছে আৰু ডালিম যে আমি আহোঁতে 150 টকাকৈ কিলো আনিছিলোঁ কিন্তু আপা বিহাৰৰ পৰা কালি 3 নে 4 কিলোমান আনিছে বিহাৰ নে কাটিহাৰৰ পৰা তাতে বহুত দাম কম এনেকুৱা চাইজৰ আমি আনিছোঁ এতিয়া 150 টকাকৈ লৈছোঁ আৰু আব্বাই কৈছে এনেকুৱা আব্বা আকৌ এনেকৈ ইয়াতকৈ ডাঙৰ ডাঙৰ আনিছে 130 টকাকৈ কিলো আৰু এনেকুৱা চাইজৰবিলাক বোলে আৰু দাম কম পেৰাকেইটা যে উপকা হাতৰ পেৰা নিচিনা ইমান মানে বহুত বেছি টেষ্টি খাবৰ কাৰণে হাতো ধুব লাগিব চুলিখিনিটো নুধুৱে আজি কালিতে একদম পূৰা তেলটো এবজৰ্ব হৈ যাওক ইমান চুলি যায় আছে আল্লাহ আচৰিত আৰু অকণমান মই ট্ৰিম কৰিব লাগিব বেছি দীঘল হ'লেও মানে ইমান মেইনটেইন কৰিব নোৱাৰোঁ আৰু পাকঘৰৰ বস্তু চব গোটেইখন চব মানে লেতেৰা হৈ আছে পানীৰ অভাৱৰ কাৰণে পাৰি পাৰি পাহৰি যাওঁ আৰু টেপটো অন কৰি থাকোঁ আমাৰ মানে কি হৈছে বেচিনৰ যে কিটচেনৰ চিংকৰ পাইপটো কাটি দিছে ইন্দুৰ নিগুনিৰ যে আমাৰ খেতি ধানবিলাক মানে কিটচেনতে ৰাখি থোৱা হৈছে বেলেগ এটা ৰুমত লৈ যাব পাৰোঁ চাচা হওক বোলে সেইটো ৰুমতে থব ধানবিলাক কিন্তু চাচাহত আছে কাৰণে ইয়াতে থ'ব লগা হৈছে অলপ ইয়াৰ পৰা নিগনি নেকি ইন্দুৰ চাগে ৰাস্তা যোৱা মানে যাব ওলাব কাৰণে ৰাস্তা পোৱা নাই হ'লে কাটি দিছে এতিয়া আমাৰ বহুত অসুবিধা হৈছে অফ কৰা আছে আৰু চব আজি বাচন চাচন দমকলতে ধোৱা হ'ব আগতে বাৰু যেতিয়া কিটচেনত এয়া নাছিলে বেচিন নাছিলে দমকলতে ধুইছিলোঁ সৰুৰ পৰা তেনেকৈ অভ্যাস আৰু কি হয় মানে যেতিয়া বস্তুবিলাকৰ মানে আদত হৈ যায় ন অভ্যাস হৈ যায় তেতিয়া আৰু নোৱাৰা হৈ যায় আগতেতো তেনেকৈয়ে ধুইছিলোঁ বাচনবিলাক জমা কৰি কৰি থওঁ ডাঙৰ চৰিয়া এটাত আৰু খোৱা লোৱা হ'লে খোৱা লোৱা হ'লে ইয়াতে ধুইছিলোঁ ন দমকলৰ পাৰতে ধুইছিলোঁ এতিয়া অভ্যাস হ'ল যে অকণমান এলাহ লাগে আৰু একো নাই বাৰু এডজাষ্ট কৰিব লাগিব এই ডালি মোৰ ইমান কালাৰ লাগে কাপোৰত সেয়া হৈ গ'ল ইমান কাম কিয় কৰি আছা হলিলা আৰু এয়া আমাৰ পুখুৰীৰ মাছ গোটেইবিলাক ৰৌ মাছ ৰৌ মিৰিকা বহুত এটা ডাঙৰ বনাই আমাৰ পাকঘৰটো পিছলৈকে অলপ বেলেগ এটা কৰিব লাগিব ভাবিছোঁ এই বহুত ডাঙৰ হৈছে ইয়াৰে পৰা এনেকৈ ৱাল দি কেনে এটা ষ্ট'ৰ ৰুম টাইপ আগতে নাভবা নিচিনাকৈ বনাই দিয়া গ'ল একো আইডিয়াও নাছিলে মিস্ত্ৰী আৰু যেনেকৈ বনাই থৈ গ'ল আমি তেনেকৈ চলাই কেনে চলাই থাকিলোঁ আৰু যেনেকৈ একো নাভাবিলোঁ কেনেকৈ কি কৰিম এতিয়াহে মানে ভাবিলে অশান্তি লাগে কি কৰিলোঁ কি নকৰিলোঁ এতিয়া লাহে লাহে আইডিয়াবিলাক আহি আছে ন অলপ চেঞ্জ কৰিব লাগিব আৰু ফ্ল'ৰবিলাকতো চব টাইলছ লগাব লাগিব পিছলৈকে ভাল নালাগে সেনেকৈ মানে তেতিয়া অলপ চাফা চাফা লাগে আৰু ভাল লাগে পোহৰ হৈ থাকে ৰুমবিলাক লাহে লাহে কৰিব লাগিব ইমান জলজলিকৈ নহ'ব আৰু হাই এভৰিৱান আজি ইমান দুপৰীয়াৰ পৰা ভিডিঅ' কৰাই নাছিলোঁ গম পাইছে ন আপোনালোকে পানীৰ হাহাকাৰ কিবাকৈ এনেকৈ কাম চাম কৰি বাট চাত খালোঁ আৰু মিস্ত্ৰীটো নাহিলে পানীৰ লাইনৰ মানে ঠিক কৰি দিয়া
ঠিক করব কথা আসলে আজি বেলেগ জায়গায় কাম করে আছে পটককে এরিয়া আহিব নয় যে তেনেকে আর সুবিধা হয়ে আছে বহুত আর অকমানে খেতিত কাম করে আসলো আজি আমার লগত আমার ভেন্ডি খেতিত তাকে মোর পুরা হাতটু বিষাইছে মানে বহুত মানিমুনি যে এইবিলাক হয়েছে ভেন্ডির মাজত তাকে অল্প অল্প সাফা করলো এটা 8:30 বাজিলে ভাবিছো সোনকালে ভাত বনাও আমার লগতে কালি আকো মিস্টারের অফিস আছে যে সোনকালে যাব কই আজি ভাত মানে রুটিয়ে খাম তাকে যাও মই বনাব লাগিব পানির ইমান দিগদার বারে বারে ট্যাপটো অন করা যায় হাতখন ধুব কারণে আর আম্মাই খানা বানাইছে কি বনাবি মা আজি মাংস আমার বড়িয়া খাসির মাংস বানায় খালি ভিডিও দিয়ে নাহে চামা আমার আম্মা কথা বহুত কম গা আমার আব্বা আর মই পুরা কথা কও আর নিপু আর আম্মা মানে বেশি কথা না পাতে আর লিমিটত কথা পাতে আমি লিমিট ক্রস করে দিব আব্বা আর মই ভিডিও নকরো যে নকরোতে মোর আজিকালি কথা ওলাই নাই মুখের পর কি কম কি নকম কি আকা যে হেহ আপ ও শুনকসুন শুনকসুন এ গেস্ট লগাই দিওক না এ রব রব আমা আম্মা কম মই গেস্ট ও আমা রসুন না হেরি এ নতুন চুলা তো লগাম প্লিজ প্লিজ না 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 অফকোর্সন অফকোর্সন না যা প্লিজ না এখন হয় মই বেয়া তই গছলি আপনি হেরি লগাম হ্যাঁ আমার মানে আমার এই চুলাখন যে এখন মই জন্ম পোৱাৰে 1997ৰ তাহলে আমার আম্মার আপত্তি মানে কেতিয়াবা গ্যাস বহুত কমকে আহে আব্বা গালি দিয়ে কয় বাপেরে তো মোক এখন চুলা আনি দিয়ে তারপর মই আমাজনের পর অর্ডার দিলো মই ঘর থাকতে আইসিল মই অর্ডারটা দিছো আম্মা হাতে নাজানে কারণে তিনটা বার্নার এটা আম্মাই কলে ঘর থাকতে কয় তই আইলে ইউজ করি এটা আম্মার মরমতে ইউজ নকরে এখানে মই কৈছো লগাই দিব আজি আমার কাম করব দিছো জুয়াই মানুষ কাম করব দিছো একো নহয় দিয়ক পুরনি মোর 24 ইয়ার্স আব্বাক মাত উদ্বোধনী করিম বড়িয়া বনা সাপর হয়ে যাব আগতে ইমান ওখ হাত সাত বিষাই যায় আমার আমায় চলাব বিসমিল্লাকে বিসমিল্লা বা থ্যাংক ইউ বাই বাই ভাল লাগছে না মা হ্যাঁ নালি আছে খাসি মাংস আৰু আমাৰ আম্মায়ে খাসি মাংস বহুত ধুনীয়া বনায় সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগতো অকণমান ৰেচিপিটো শ্বেয়াৰ কৰোঁ তেলখিনি গৰম হোৱাত ইয়াতে দিছে আম্মাই পিঁয়াজ আৰু পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱা আদা নহৰুখিনি দি দিছে আৰু হালধি গুড়ি তাৰপিছত ইয়াৰ লগতে আম্মাই নিমখো দিছে আম পিছত দিছে ৰেড চিলি পাউডাৰ তাৰ লগে লগে এচামুচ দিছে জিৰা গুড়ি আৰু অকণমান গোটা মছলা লং ইলাচি দালচেনি আৰু দুটা শুকান জলকীয়া তাৰপিছত এইখিনি এবাৰ লৰাই লৈ ইয়াতে মাটনখিনি দি দিছে আৰু এইখিনিও এবাৰ ভালদৰে লৰাই লৈ ঢাকি কেনে যাতে ইয়াৰে পানীটো ওলাই যায় আৰু কি হয় মাংসৰ পানী দি যদি মাংসখিনি মানে সিজাই লোৱা যায় তেতিয়া খাবৰ কাৰণেও ভাল লাগে ফালে মাংসটো হয় মানে আনফালে মই আটাটো মুঠিব লৈছোঁ আমি ৰাতি ৰুটিয়ে খোৱা হয় আব্বাৰ ডিউটি থাকে না তেনেকৈ দি পঠোৱা যায় একেলগে আমিও খাওঁ আৰু ঠাণ্ডা দিনৰ দিনাও ৰুটি আৰু মাংস খাই ভাল লাগে ন মাংসখিনি প্ৰায় 80% সিজি যোৱাত আম্মাই ইয়াতে অকণমান মানে এটা সৰু চাইজৰ কেঁচা পিঁয়াজো দি দিছে আৰু এইটো আমাৰ মাটন ৰেডি হৈ গ'ল আপোনালোকে এবাৰ এনেদৰে বনাই ট্ৰাই কৰি চাব পাৰে আৰু মই ৰেচিপিটো ভালকৈ দিব পৰা নাই ভিডিঅ'টো ইমান ক্লিয়াৰ অহা নাই মই এডিটিং কৰোঁতে গম পালোঁ আশা কৰোঁ আপোনালোকে বুজি পাব আৰু ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব গুড মৰ্ণিং এভৰিৱান যোৱাকালি আৰু ৰাতি ভিডিঅ' কৰা নহ'লে মিষ্টাৰ এতিয়া অফিচত যাবলৈ যে ভাবিছোঁ ব্লগটো কণ্টিনিউ কৰোঁ অকণ অকণ ঠাণ্ডা লাগিছে সেইকাৰণে স্কাৰ্ফখন উৰি লৈছোঁ আৰু সেইটো মাটি হয় কি নাম তাৰ আপুনি যাব ন
মই থাকিয়ে গলো আৰু থাকি গলো মানে আহিম আকৌ মই এস কি কৈ আছো মই যাম আকৌ নিব আহিব কালি আহিবনে পৰহি আহিব আপুনি কাইল মানে কাইলৈ ডিউটি আছে আমিন গাঁৱত হ'লে মই দিনটো অকলে থাকিব লাগিব কাৰণে ভাবিছোঁ থাকি যাওঁ কালি আৰু বাহিৰে বাহিৰে ল'ব আহিব কি পিন্ধি আছে পিন্ধি ল'লে ঘড়ীটো নাই এইফালে মই মিষ্টাৰৰ কাৰণে দৈ চিৰা অলপ ওলাই আছোঁ মানে ৰাতিপুৱাৰ টাইমত ৰুটি খাই যাব মন কৰা নাই গেষ্ট্ৰিক উঠে বুলি আৰু ভাতটো নাখায়েই সেইকাৰণে মই কৈছোঁ দৈ চিৰাই খাই যাব পাৰোঁ কালি আহি যাব আকৌ আমাৰ টেপটো টেপটো বক্সটো ডাইনিঙত যে আছে বক্সটো মিষ্টাৰ গ'লগৈ সোনকালেই গ'ল মানে ইমান যাম যে মালিগাঁৱৰ পৰা সেইখিনি যাবৰ মানে কোনো পৰিস্থিতি উপায় নাথাকে তাতে আকৌ অফিচ টাইম থাকে ন চব মানুহবিলাক একেলগে ওলাই যে বহুত বেছি যাম লাগে সেইকাৰণে আমাৰো সোনকালে ওলাই গ'ল আৰু এতিয়া মই ৰুম চুম অকণমান ঠিক কৰোঁ কাইলৈ আহিবই আকৌ মোক ল'ব কাৰণে বহুদিনৰ মূৰত ইমান সোনকালে উঠিছোঁ ঘৰত টাইলৈ দেৰিকৈ উঠা হৈ যায়